কবিতা এটি পাঠ কৰিবলৈ লৈছোঁ। কবিতাৰ শিৰোনাম পথাৰ, কবি ৰাম গগৈ। শাওণৰ মেঘমুক্ত নীলাকাশ, সূৰ্যস্নাত ক্লেদময় সেই বিশাল পথাৰ, বিপুল সম্ভৱা নাঙলৰ শিৰলোত সোণ ফলা মাটিৰ কামনা, ঘমাত্ত দেহ আৰু দেহাতীত সৃষ্টিৰ চেতনা, কপালৰ ঘাম লাগি সেউজীয়া পথাৰ আমাৰ, তুমি প্ৰাণময় মোহময় জীৱন মালিকা। পথাৰ তোমাৰো স্বীকৃতি আছে, তুমি কোনোবা আদিত্যম প্ৰভাতৰ মানুহৰ ইতিহাস আৰু সভ্যতাৰ স্তৰে স্তৰে একোটা নিৰ্ণয় সূত্ৰ। মৃতম্লান কৃষকৰ সাধনা কঠোৰ, নিৰন্ন বিমৰ্ষ আৰু ক্লান্ত, শ্ৰান্ত সন্ধিয়াত দুৰ্বহ হৈ পৰে মহাজনী অৰ্থনীতি, দৈনন্দিন লাভ আৰু ক্ষতিৰ গণনা। পাৰ ভাঙি পানী আহে, সোঁতৰ চেৱে চেৱে বাঢ়ে, নাচে আৰু হাঁহে, তোৰ স্পৰ্শ ফেনিল-উত্তাল তৰংগৰাজি, বুকুৰ সেউজ সপোনটোকে কাঢ়ি লৈ যায়। বাধা নাই অবাধে আহিল আৰু গ'ল, তেতিয়া মই কান্দো, সি আৰু পথাৰেও ইনাই বিনাই কান্দে। বিচিত্ৰ অভিব্যক্তি, সন্মিলিত কৃষকৰ সমস্বৰ দৃঢ়কণ্ঠ, বিননিত বিদ্ৰোহৰ জাগৰণ আহে। অভ্যুদয় প্ৰভাতী চেতনা, অগ্নিদীক্ষা দ্ৰুত অভিযান অবিৰাম, অধিকাৰ সংগ্ৰামৰ পথাৰত শ্ৰমজীৱী মানুহৰ তেজৰঙা ইতিহাস লিখা হয়। পৰিৱৰ্তন আৰু হাল কোৰ দা লৈ নতুন যুগৰ অভিযাত্ৰী শ্ৰমিক কৃষক, পলাতক উদাস্ত মহাজন, পুঁজিপতি সমস্ত সুখক। বানপানী পাৰ ভাঙি আৰু আহিব নোৱাৰে, সেউজীয়া প্ৰাণৰ পথাৰ, সোণালী ৰূপালী হয়, বাকৰিত সোণগুটি লাগে, নতুন আৰু নতুন। হে পথাৰ, হে সৃষ্টি সম্ভৱা বিশাল পথাৰ, তোমাক নমস্কাৰ, তোমাক নমস্কাৰ, ধন্যবাদ।